অ আমাৰ একচুৱেলি ঊনত্ৰিছ তাৰিখে আমাৰ ঊনত্ৰিছ জুন আমাৰ ঘটনা ৰিপৰ্ট হৈছিলে যে এগৰাকী মহিলা তেওঁক পাঁচজন মানে পাঁচজনীয়া দলকে মানে ৰেপ কৰিছে সেইটো আপোনাৰ কায়ষ্টগ্ৰাম এৰিয়া আণ্ডাৰ নীলাম বজাৰ পি এছ আমি একৰ্ডিঙলি ঊনত্ৰিছ তাৰিখে ত্ৰিশ তাৰিখৰ ৰাতি আমি চ' চেংকেজ কৰি আমি বিভিন্ন ধৰণৰ জেগাত আমি ৰেড আৰু চাৰ্ছ কৰোঁ তাৰপিছত আমি গোটেইকেইজন একিউজ যিকেইজন আছিলে আপোনাৰ গণেশ শৰ্মা তাৰপিছত শমীম উদ্দিন ফকৰমিয়া আব্দুল মুস্তাক আৰু ৰিয়াজুদ্দিন তেওঁলোকক আমি গোটেইকেইজনক আমি এপ্ৰিহেণ্ড কৰিলোঁ আৰু তেওঁৰ নীলাম বজাৰত এতিয়া কেছ ৰেজিষ্টাৰ হৈছে কেছ ৰেজিষ্টাৰ হোৱাৰ পিছত গোটেইকেইজনক আমি এৰেষ্ট কৰিছোঁ আৰু ইনভেষ্ট তেওঁ ৰিভিল কৰিছে যে তেওঁলোকে ৰেপ ৰেপ ইঞ্চিডেণ্টটোৰ লগত জড়িত আৰু লগতে মহিলা যিগৰাকী আছে তেওঁক আমি এতিয়া ৰিকভাৰ কৰি আমি নেচেচাৰী একশ্যন লৈছোঁ তেওঁলোকে বাকী আমাৰ এতিয়া ইনভেষ্টিগেশ্যন চলি আছে আমি actually আহ investigation কৰি থাকোতে আমি এটা দোকান আছে দোকান এটা আছে গাওঁত, সেই দোকানৰ CCTV footage টো ধৰা গৈছে, মহিলা গৰাকী বহি আছিলে, বহি থাকোতে এৰ এটা মানে দল আহে আৰু তেওঁক টানি লৈ যায়। টানি লৈ যায় আহ মানে বেলেগ ফালে লৈ যায় তেওঁলোক তেওঁৰ ওপৰত মানে rape attempt কৰে। সেই CCTV footage টো পিছতে আমি গোটেই ঘটনাটোৰ ওপৰত evidence collect কৰিব মানে সক্ষম হৈছো। সেইটো ইনভেষ্টিগেশ্যন চলি আছে এতিয়া আমি এতিয়া এফ আই আৰ এফ আই আৰ অৱশ্যে তেওঁলোকে দিছে তেওঁলোকে আমাৰ কথা কৈছে